চাওক, আজি বর্তমান সময়ত স্বাস্থ্যমন্ত্রীর দায়িত্ব থাকা স্বাস্থ্য বিভাগ ব্যর্থ হয়েছে। দুমাহ লকডাউন অসমৰ ভিতৰত কৰা পিছতো দিনে দিনে কোভিডৰ সংক্ৰমণৰ সংখ্যা বাঢ়ি গৈ আছে, মানুহৰ মৃত্যুৰ সংখ্যা বাঢ়ি গৈ আছে। এই সময়ত এজন মন্ত্ৰীৰ পৰা ইমান পাতল কথা আমি ৰাইজে আশা কৰা নাছিলোঁ। আমি ভাবিছিলোঁ তেওঁ ক'ব কি আজি কৰোণা সংক্ৰমণ কেতিয়া কমিব, আমি ভাবিছিলোঁ তেওঁ ক'ব কি আমাৰ মৃত্যুসকলৰ সংখ্যা কেতিয়া কমিব, সেইখিনি কথা তেওঁলোকৰ দায়িত্বত নলৈ আজি ইমান পাতল কথা যে কৈছে, মোৰ সেই লৈ তেওঁৰ স্বাস্থ্যৰ বাবে মোৰ আজি চিন্তা হৈছে, তেওঁ নিজৰ ব্যক্তিগত স্বাস্থ্যৰ বাবে চিন্তা হৈছে। যিহেতু অলপ দিন আগতো তেওঁ আপোনালোকৰ আগত হাঁহি মুখেদি কথাখিনি পাতি আছিলে, কাজিৰঙাত গ'ল, নাও ওপৰত গ'ল, তাৰপিছত কাজিৰঙাত হাঁহি মুখেদি তেওঁলোকে আপোনাৰ সাংবাদিকসকলৰ লগত কথা পাতি আছে। আজি হাঁহিটো ক'ত গ'ল, কিয় ইমান খং, ইমান ফ্ৰাষ্ট্ৰেশ্যন ক'ত? মোৰ নিজৰ এটা চিন্তা হৈছে, দাদা আপুনি অলপ হস্পিটেলত গৈ নিজৰ অলপ বিপিটো চেক কৰি লওক। ৰাইজে আপোনাৰ ওপৰত যথেষ্ট আশা কৰে, ৰাইজে বিচাৰে কি আজি মন্ত্ৰীজনে স্বাস্থ্যৰ কথাখিনি ক'ব, ফুটবল খেলৰ কথা নহয়, পাতল কথা নক'ব, সেইকাৰণে অলপ বিপিটো চেক কৰাই লওক। আমি বিভিন্ন আমি অঞ্চললৈ আজি গৈ বিভিন্ন ঠাইলৈ গৈ আমি কিছু আনুষ্ঠানিকভাৱে আধাৰশিলা স্থাপন কৰিছোঁ। হাতীচুং কলেজলৈ গৈছোঁ, আজি বৰদোৱা থানলৈ আহিছোঁ। ৰাইজে যথেষ্ট আশীৰ্বাদ প্ৰদান কৰিছে আৰু এটাই অভিযোগ যে আজি এই বানপানী সময়ত, গৰখনীয় সময়ত ৰাইজে যথেষ্ট বিচাৰে কি আমি সাংসদ উন্নয়ন পুঁজিৰ জৰিয়তে আৰু আমি কিছু নতুন উন্নয়নমূলক কামখিনি আমি লওঁ। কিন্তু দুৰ্ভাগ্যজনক কথা কি কেন্দ্ৰীয় চৰকাৰ সাংসদ উন্নয়ন পুঁজি আঁচনিটো দুই বছৰৰ বাবে কৰ্তন কৰা কাৰণে আমাৰ বহুত আমাৰ স্থানীয় ৰাইজ উন্নয়নমূলক কাম পৰা বঞ্চিত। মোৰ চৰকাৰৰ ফালৰ পৰা এটাহে দাবী কি আপোনালোকে এই সাংসদ উন্নয়ন পুঁজি কৰ্তন যে কৰিছে ক'ভিডৰ বাবে, কিন্তু মোৰ তাত মাত মাতিবলৈ নাহে। কিন্তু এই সাংসদ উন্নয়ন পুঁজি হ'ল কলিয়াবৰ লোকসভা সমষ্টিৰ ৰাইজৰ উন্নয়নৰ বাবে টকা। বটদ্ৰৱা সম আমাৰ কলিয়াবৰ চামগুৰি, ঢিং, আমাৰ বোকাহাট, ৰূপহী, কলিয়াবৰ খুমটাই, গোলাঘাট, দেৰগাঁও, তেওঁলোকৰ কাৰণে আজি যে সাংসদ উন্নয়ন পুঁজি কৰ্তন কৰা গ'ল, স্থানীয় ৰাইজে তাৰ লাভ পাবনে নাপায়, কৰ্তন কৰাটো তাত মোৰ মাত মাতিবলৈ নাই, কিন্তু স্থানীয় ৰাইজক বঞ্চিত হ'লে তাত মোৰ মাত মাতিবলৈ আছে। যোৱা 10 দিনৰ ভিতৰত মই নগাঁও জিলা বিভিন্ন ঠাই আৰু গোলাঘাট জিলা বিভিন্ন ঠাইলৈ গৈছোঁ। ৰাইজে আমাক মাতি আনিছে, ৰাইজে আমাক মাতি আনি কৈছে কি যোৱা বিধানসভা নিৰ্বাচনত যিমান আশা ৰাইজে বৰ্তমান বিজেপি চৰকাৰৰ ফালৰ পৰা কৰিছিল, আশা মৰ্মে কামখিনি হোৱা নাই। জাতীয় নায়ক মুখ্যমন্ত্ৰী জাতিক সংৰক্ষণ দিবলৈ পৰা নাই। জাতি মাতি ভেটিৰ কথা কোৱা দল আজি জাতি মাতি ভেটিক সুৰক্ষিত কৰিব পৰা নাই। আজি তেওঁলোকে গম পাইছে কি কংগ্ৰেছৰ চৰকাৰ দিনৰ ভিতৰত যিমানখিনি কাম হৈছে, আজি তেওঁলোকৰ সেই কামৰ অভাৱ স্থানীয় ৰাইজে আজি তেওঁলোকে নিজে অধ্যয়ন কৰিছে। আৰু সেইকাৰণে য'তে যাওঁ, বটদ্ৰৱা আৰু অন্য ঠাইত, প্ৰত্যেক ঠাইতে ৰাইজে কৈছে কি এইবাৰ কংগ্ৰেছ আৰু কংগ্ৰেছৰ লগত আমাৰ বিভিন্ন সহায় কৰা অন্য দল সংগঠনো এইবাৰ ৰাইজে বিজেপি যোৱাটো বিচাৰে আৰু কংগ্ৰেছৰ নেতৃত্বত থকা চৰকাৰ বিচাৰে।